পঞ্চমটো দিন হল ৰমেন বৰুৱাৰ নিখোজৰ। আৰক্ষীৰ অভিযানতো ওলোৱা নাই নিখোজ ৰমেন বৰুৱাৰ খবৰ। এয়া নিয়তিৰ পৰিহাস বুলি স্বীকাৰ কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। যদি কোনোবা নদীলৈকে যায় আৰু উভতি নাহে, মই ভাবোঁ যে ইয়াত আৰু বহুত বেছি বিষয়টো লৈ পেলাই আগবাঢ়ি যোৱাৰ বহুত বেছি প্ৰশ্ন নাথাকে। নিয়তিৰ পৰিহাসক আমি স্বীকাৰ কৰিব লাগিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে সোমবাৰে পুৱা প্ৰচণ্ড মানসিক আঘাত পাইছিল ৰমেন বৰুৱাই। ই আঘাত সহজে ল'ব নোৱাৰি ব্ৰহ্মপুত্ৰৰ পাৰৰ ফালে ওলাই গৈছিল ৰমেন বৰুৱা। বহুতখিনি কথা ক'বৰ কাৰণে অসুবিধা, কিন্তু পুলিচে যিখিনি কথা পাইছে, ৰাতিপুৱা তেওঁ প্ৰচণ্ড মানসিক আঘাত এটা পাইছিল। পিছে কি এই প্ৰচণ্ড আঘাত? কোনে আৰু কিয় দিলে সুৰৰ যাদুকৰ ৰমেন বৰুৱাক আঘাত? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ কোৱাৰ সলনি ক'লে কিছুমান কথা কোৱাত অসুবিধা আছে। তেখেতে ৰাতিপুৱাই এটা, মই শব্দটো প্ৰচণ্ড বুলি কৈছোঁ, তেওঁ এটা প্ৰচণ্ড মানসিক আঘাত পাইছিলে আৰু প্ৰচণ্ড মানসিক আঘাতটো পোৱাৰ পিছত তেওঁ ব্ৰহ্মপুত্ৰৰ ফালে গ'লগৈ আৰু ঘূৰি অহাৰ কোনো প্ৰমাণ আমাৰ হাতত নাই। ইপিনে ৰমেন বৰুৱাৰ সন্ধানহীন হোৱাৰ পিছতে সামাজিক মাধ্যমত প্ৰকাশ হৈছিল কেতবোৰ চাঞ্চল্যকৰ তথ্য। পৰিয়ালকেন্দ্ৰিক কিছু কথা বতৰাক লৈ সৰব হৈছিল সামাজিক মাধ্যম। ৰমেন বৰুৱাৰ পৰিয়ালৰ শতিকা পুৰণি ঘৰটোক লৈ প্ৰজন্মৰ সংঘাত হোৱা বুলিও বিভিন্ন মাধ্যমত প্ৰচাৰ চলিছে। সামাজিক মাধ্যমত চলা এনে কথা বতৰাৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক নস্যাত কৰিব পৰা নাই ৰমেন বৰুৱাৰ ভাতৃ দীপেন বৰুৱাই। তেওঁ ক'লে কোনো আঘাত অবিহনে ব্ৰহ্মপুত্ৰৰ পাৰলৈ নাযায় ৰমেন। নিশ্চয় কোনো এক আঘাত লাভ কৰিছে তেওঁ। বেমাৰ নাই, একো নাই, সেই মানুহজন আঘাত নোপোৱা নাপালে এনেই নৰ্মেল মানুহ এজনটো ওলাই গুচি নাযায় ঘৰৰ পৰা। কিবা চাগে পাইছে, মই সেইটো সেইটো ক'ব নোৱাৰে। আমি চবৰ ৰুমবিলাক বেলেগ বেলেগ আমাৰ থকা, আৰু ছোৱালীৰ লগত থাকে ৰমেন দা, নিজৰ ছোৱালীৰ লগত, গতিকে সেইটোতো আমি ক'ব নোৱাৰিম। অৱশ্যে কি এই আঘাত, কোনে দিলে এই আঘাত, এই সন্দৰ্ভত অজ্ঞতা প্ৰকাশ দীপেন বৰুৱাৰ। মানুহ এটা কিবা নিশ্চয় কিবা পাইছে চাগে, দেই মই ক'ব নোৱাৰোঁ, কাৰণ এনেই নৰ্মেল মানুহ এজনতো ঘৰৰ পৰা ওলাই নাযায়। একেটা চৌহদত বাস কৰিলেও দীপেন বৰুৱাই ৰমেন বৰুৱাৰ বাদে ঘৰৰ আন সদস্যৰ সৈতে বিশেষ কথা বতৰা নথকা বুলি স্পষ্ট মন্তব্য কৰে সংবাদ মাধ্যমৰ সন্মুখত। এতিয়া প্ৰশ্ন হৈছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অথবা দীপেন বৰুৱাই কোৱাৰ দৰে যদি সঁচাকৈ ৰমেন বৰুৱাক আঘাত দিছিল, সেই আঘাত আৰক্ষীৰ তদন্তই উদঘাটন কৰিবনে? ৰমেন বৰুৱাক মানসিক চাপ প্ৰদান কৰাটো চৰম সিদ্ধান্তৰ কাৰক হিচাপে গ্ৰাহ্য কৰি তদন্ত আগবঢ়োৱা হ'বনে নাই, সেয়াও স্পষ্ট হোৱা নাই। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।